লোক সকলোকে স্বাগতম জানাইছো আৰু এই মুহূৰ্তত দিব বিচাৰিছো এটা ইলেক্ট্ৰনিক বা ইলেকচনৰ ব্ৰেকিং। গণতন্ত্ৰত এবাৰ নজিৰবিহীন ঘটনা সংঘটিত হৈছে। কেন্দ্ৰ চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ বিৰুদ্ধে প্ৰতাৰণাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰি এখন নহয় দুখন নহয় মুঠ ছখনকৈ জিলাৰ লাখ লাখ ভোটাৰে ভোট বৰ্জনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। অৰ্থাৎ এগৰাকীও প্ৰাৰ্থীক ভোট নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিলে লাখ লাখ ভোটাৰে। কিন্তু কিয় কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ বিৰুদ্ধে প্ৰতাৰণাৰ অভিযোগ উত্থাপন কৰি নাগালেণ্ডত এনেদৰে ছখনকৈ জিলাৰ লাখ লাখ জনতাই বা ভোটাৰে এই সিদ্ধান্ত গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ এই নিৰ্বাচনৰ বা ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ মাজতেই। আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। জনাইছো এটা ইলেকশ্যন ব্ৰেকিং, লোকসভা নিৰ্বাচনক লৈ নাগালেণ্ডত নজিৰবিহীন ঘটনা। ছখন জিলাৰ জনতাই বৰ্জন কৰিলে ভোট, ছখনকৈ জিলাৰ জনতাই লাখ লাখ লোকে বা ভোটাৰে বৰ্জন কৰিছে ভোট কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ বিৰুদ্ধে প্ৰতাৰণাৰ অভিযোগ উত্থাপন কৰি এনেদৰে এতিয়া ভোট বৰ্জনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ইষ্টাৰ্ণ নাগা পিপলছ অৰ্গেনাইজেশ্যনৰ নিৰ্বাচনী এই সিদ্ধান্ত। টেৰিটৰিয়েল কাউন্সিলৰ অধীনত সামৰি নোলোৱাৰ বাবেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়া লাখ লাখ জনতাই। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত প্ৰথমবাৰলৈ এই অঘটন সংঘটিত হৈছে। নাগালেণ্ডত আজি অনুষ্ঠিত হৈছে যিহেতু প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচন, যিহেতু দেশৰ 21খনকৈ ৰাজ্যত অনুষ্ঠিত হৈছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আৰু তাৰ মাজতে এনেদৰে এতিয়া লোকসভা নিৰ্বাচনক লৈ নাগালেণ্ডত নজিৰবিহীন ঘটনা সংঘটিত হৈছে। ছখন জিলাৰ জনতাই বৰ্জন কৰিলে ভোট, ছখনকৈ জিলাৰ জনতাই বৰ্জন কৰিছে ভোট কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ বিৰুদ্ধে প্ৰতাৰণাৰ অভিযোগ উত্থাপন কৰিছে এই ছখনকৈ জিলাৰ জনতাই। ইষ্টাৰ্ণ নাগা পিপলছ অৰ্গেনাইজেশ্যনৰ এই নিৰ্বাচনী সিদ্ধান্ত অৰ্থাৎ ভোট নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। টেৰিটৰিয়েল কাউন্সিলৰ অধীনত সামৰি নোলোৱাৰ বাবেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে এই ছখনকৈ জিলাৰ জনতাই। আৰু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত প্ৰথমবাৰলৈ এই অঘটন সংঘটিত হৈছে এতিয়া নাগালেণ্ডত ভোট বৰ্জনৰ সিদ্ধান্ত। নাগালেণ্ডত যিহেতু আজি অনুষ্ঠিত হৈছে প্ৰথম পৰ্যায়ৰ এই নিৰ্বাচন আৰু এই প্ৰথম পৰ্যায়ৰ নিৰ্বাচনতে দেখিবলৈ পোৱা গৈছে অঘটন, এখন নহয় দুখন নহয় মুঠ ছখনকৈ জিলাৰ জনতাই লাখ লাখ ভোটাৰে ভোট বৰ্জনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে নাগালেণ্ডত। টেৰিটৰিয়েল কাউন্সিলৰ অধীনত সামৰি নোলোৱাৰ বাবেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে। লোকসভা নিৰ্বাচনক লৈ নাগালেণ্ডত এক নজিৰবিহীন ঘটনা সংঘটিত হৈছে লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ এই নিৰ্বাচনৰ মাজতেই। আৰু ছখন জিলাৰ জনতাই বৰ্জন কৰিছে এতিয়া ভোট। আৰু ইষ্টাৰ্ণ নাগা পিপলছ অৰ্গেনাইজেশ্যনৰ নিৰ্বাচনী এই সিদ্ধান্ত এটা ডাঙৰ খবৰ। ইষ্টাৰ্ণ নাগা পিপলছ অৰ্গেনাইজেশ্যনে এই সিদ্ধান্ত গ্ৰহণ কৰিছে, টেৰিটৰিয়েল কাউন্সিলৰ অধীনত সামৰি নোলোৱাৰ বাবেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে। লোকসভা নিৰ্বাচনক লৈ নাগালেণ্ডত নজিৰবিহীন ঘটনা সংঘটিত হৈছে আৰু ছখন জিলাৰ জনতাই বৰ্জন কৰিলে ভোট, ছখনকৈ জিলাৰ জনতাই লাখ লাখ জনতাই বৰ্জন কৰিছে ভোট এগৰাকীও প্ৰাৰ্থীক ভোট নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ইষ্টাৰ্ণ নাগা পিপলছ অৰ্গেনাইজেশ্যনৰ নিৰ্বাচনীৰ এই বিশেষ সিদ্ধান্ত। আৰু তাৰ পিছতে এতিয়া দেশৰ ৰাজনৈতিক মহলতো তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। ছখনকৈ জিলাৰ জনতাই লাখ লাখ জনতাই যদি নেতা নিৰ্বাচিত নকৰে তেনেহ'লে কি হ'ব, অৰ্থাৎ হলঠেকত পৰিব নেকি এতিয়া নিৰ্বাচনী আয়োগ, পুনৰ নিৰ্বাচন অনুষ্ঠিত কৰিব লাগিব বা ইত্যাদি বিভিন্ন ব্যৱস্থা আকৌ হাতত হয়তো সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব নিৰ্বাচনী আয়োগে, তেনেধৰণৰ সমস্যাত বা বিপদত পৰাও পৰিলক্ষিত হৈছে। যিহেতু জনতাই এই সিদ্ধান্ত গ্ৰহণ কৰিছে ভোট বৰ্জনৰ, লাখ লাখ জনতাই ছখনকৈ জিলাৰ লাখ লাখ জনতাই এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে অৰ্থাৎ এগৰাকীও নেতাক ভোট নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু বিশেষভাৱে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে প্ৰতাৰণা কৰাৰ অভিযোগ উত্থাপন কৰিছে আৰু সেই প্ৰতাৰণাৰ অভিযোগ উত্থাপন কৰি এতিয়া ভোট নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু সমান্তৰালকৈ টেৰিটৰিয়েল কাউন্সিলৰ অধীনত সামৰি নোলোৱাৰ এক বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। লোকসভা নিৰ্বাচনক লৈ নাগালেণ্ডত এই নজিৰবিহীন ঘটনা আৰু এই নজিৰবিহীন সিদ্ধান্তৰ পাছতেই এতিয়া দেশৰ ৰাজনৈতিক মহলতো তীব্ৰ প্ৰতিক্ৰিয়া বা চাঞ্চল্যৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। লোকসভা নিৰ্বাচন যিহেতু প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচন দেশত অনুষ্ঠিত হৈছে, সাতটা পৰ্যায়ত অনুষ্ঠিত হ'ব আৰু তাৰে প্ৰথমটো পৰ্যায়ৰ লোকসভা নিৰ্বাচন আজি আৰু তাতেই এই বিসংগতি এক প্ৰকাৰে লক্ষণীয় বিষয়টো হৈছে এই প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনত নাগালেণ্ডত ছখনকৈ জিলাৰ জনতাই লাখ লাখ জনতাই বৰ্জন কৰিছে ভোট কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ বিৰুদ্ধে প্ৰতাৰণাৰ অভিযোগ উত্থাপন কৰি ভোট নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ইষ্টাৰ্ণ নাগা পিপলছ অৰ্গেনাইজেশ্যনৰ নিৰ্বাচনী এই বিশেষ সিদ্ধান্ত। আৰু টেৰিটৰিয়েল কাউন্সিলৰ অধীনত সামৰি নোলোৱাৰ বাবেই এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। লোকসভা নিৰ্বাচনক লৈ
নাগালেণ্ডত ই নজিরবিহীন ঘটনা আৰু তাৰ পিছতে এতিয়া ৰাজনৈতিক মহলতো তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। পুনৰবালৈ কৈছোঁ এটা ডাঙৰ খবৰ, নিৰ্বাচন কেন্দ্ৰিক এটা ডাঙৰ খবৰ যে ছখন জিলাৰ জনতাই এই সিদ্ধান্ত গ্ৰহণ কৰিছে লোকসভা নিৰ্বাচনক লৈ। নাগালেণ্ডত নজিৰবিহীন ঘটনা, নাগালেণ্ডত সংঘটিত হৈছে এই ঘটনা। ছখন জিলাৰ জনতাই বৰ্জন কৰিলে, লাখ লাখ জনতাই বা ভোটাৰে ভোট বৰ্জনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ বিৰুদ্ধে প্ৰতাৰণাৰ অভিযোগ উত্থাপন কৰি ভোট বৰ্জনৰ সিদ্ধান্ত লাখ লাখ জনতাৰ বা ভোটাৰৰ ইষ্টাৰ্ণ নাগা পিপলছ অৰ্গেনাইজেশ্যনৰ এই নিৰ্বাচনী সিদ্ধান্ত। টেৰিটৰিয়েল কাউন্সিলৰ অধীনত সামৰি নোলোৱাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়া লাখ লাখ জনতাই। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত প্ৰথমবাৰলৈ এই অঘটন সংঘটিত হৈছে। লোকসভা নিৰ্বাচনৰ প্ৰথমটো পৰ্যায়ৰ নিৰ্বাচন নাগালেণ্ডত আজি অনুষ্ঠিত হৈছে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচন দেশৰ 21খনকৈ ৰাজ্যত অনুষ্ঠিত হৈছে আৰু 102টা সমষ্টিৰ বাবে নিৰ্বাচন অনুষ্ঠিত হৈছে। আৰু তাৰ মাজতে দেখিবলৈ পোৱা গ'ল এনেদৰে এতিয়া নজিৰবিহীন ঘটনা। আৰু এই নজিৰবিহীন ঘটনা সিদ্ধান্ত অনুসৰি এইবাৰ নাগালেণ্ডৰ ছখনকৈ জিলাৰ জনতাই এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে, অৰ্থাৎ ভোট বৰ্জনৰ সিদ্ধান্ত লাখ লাখ জনতাৰ।